तो हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल चोहाई मिक्स आज आपनक भिडिओ एटा देखाय आसो तो भिडिओ तो साबो सपोर्ट करिबो तो चैनल तो नतुन के आइसे तो सब्सक्राइब कर दिबो तो भिडिओ तो आरंभ करबोलो এইয়া মধুৰি আমবোৰ পকি পকি হৰি গৈছে এইটো চাওক ইমান পকি আছে এতিয়া কাপোৰ ধোৱা হৈ গ'ল এতিয়া বাসন্তি লৈ পিনি ওলাই যাম অলপ পাছতে এ ফিউ মোমেন্টছ লেটাৰ তো এতিয়া বাসন্তি লৈ ওলালো এটা এটা ঘৰতে যাম তাতে মাতিছে উঠনি লাটিপুৱা মোকে মানে কৰিং কৰিবি নি কৈছে মানে আমাৰ ঘৰত আহিবি মানে কৈ ধান কুটাব লাগে ধান কুটাব যাম এতিয়া তো আইতা ঘৰত গৈ আছো Iya kokai bara mari aile ya wat tambang par combo bara combo bara bortoman mil pai go se ekdam baji se ku huni ko ne ek gol dia kundi ase bele gol dhan 22 kg এয়া আমার নির্দায় ধান আনিছে এও ধান আনিছে কার হয় নিজৰ না বেলেগ হয় নিজৰ কিধার জানেগা বল কহি নহি হ্যাঁ কিধার জানেগা ছোড় দেগা क्या किधर जानेगा कहाँ सकेगा सा जानने नहीं सकेगा हाँ नहीं नहीं सकेगा नहीं सकेगा ए ए कम ऑन नहीं सकेगा बोले ले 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 चलाइए ए धान कुटाया नीलू आये टावर इतिहास मने तो साउथ तू थोड़ी भी नहीं টাউন পিনে যাম ঘুরি আহি টাউনৰ পৰিস্থিতিটো চাই অকণমান কি হৈ আছে কি নাই হোৱা একটিভে মাৰিলো আজি মাৰা নাই একটিভে মাৰিলো 800 টকা 800 টকা আ যোৱা কালা ক'ত নাগাঘাট নাগাঘাট এই হৈ গ'ল তেনে মাৰ বুঢ়া কি মানুহ আহিলে বুঢ়া মানুহ কিমান মাৰিব ডেকা ল'ৰা ক'ত পাৰিব ডেকা ল'ৰাই বেছি মাৰিব নাই মই মাৰা নাই একদম লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব দিওঁ দে আৰু শ্বেয়াৰ কৰি দিব এতিয়া চব্জি কেইটামান ৰং একদম একো নাই শুদা ভাত খাই আছো সদায় সদায় তো ঘৰত শাক পাচলি নাই গৈছে তো দুটা শাক লৈ ললো এইটো এইপিনে আমাৰ ড্ৰাইভাৰটো কিবা কবি নেকি বাই বাই অ বাই বাই